Hello students, আজি আমি পঢ়িম দি লেক আইল অফ ইনিসফ্রি নামৰ যিটো পয়েম আমাৰ সেই পয়েমটো পঢ়িম আৰু মই ভাস্বতী আজি আমি গম পাম যে দি লেক আইল অফ ইনিসফ্রি নামৰ যিটো পয়েম সেই পয়েমটোত কৈছেনো কি এতিয়া আইল মানে হৈছে একচুৱেলি আইলেণ্ড বা সৰু আইলেণ্ডতকৈ অকণমান সৰু জেগা আইলেণ্ড মানে কি যে পানীৰ মাজত পুটুককৈ ক'ৰবাত এডোখৰ জেগা পোৱা তেনেকুৱা টাইপ তো তেনেকুৱা হেৰি হয় আৰু ইনিসফ্রি হৈছে আয়াৰলেণ্ড বুলি এডোখৰ জেগা আছে সেই জেগাডোখৰত ইনিসফ্রী নামৰ আৰু মানে জেগাডোখৰ আছে তো লেক আইল অফ ইনিসফ্রী মানে হৈছে যে এখন লেক আইলেণ্ড আছিলে য'ত ইনিসফ্রী আছিলে এতিয়া পয়েমটোত কি কৈছে যে পয়েমটো মানে পয়েটে পয়েমটো লিখিছে উইলিয়াম বাটলাৰ ইটছ নামৰ পয়েটজনে তেওঁ কৈছে যে এই পয়েমটোত তেওঁ কি কৰে শান্তি বিচাৰি যায় মানে কোন হৈ হাল্লাৰ পৰা বা যিটো মানে আমাৰ চিটি এৰিয়াত চহৰ এৰিয়াত যিটো আমাৰ হৈ হাল্লা হৈ থাকে গাড়ী মটৰ বা আমাৰ যিটো ৰুটিন হয় ডেইলী ৰুটিন ব্যস্ত ৰুটিন সেই ৰুটিনৰ পৰা তেওঁ আঁতৰি গৈ কি হৈছিলে তেওঁ মানে শান্তি জেগা বিচাৰি গৈছিলে এতিয়া মই পয়েমটো ষ্টাৰ্ট কৰিছোঁ আই উইল এৰাইজ এণ্ড গ' নাও এণ্ড গ' টু ইনিসফ্রী এণ্ড দ্য স্মল কেবিন বিল্ড দেয়াৰ অফ ক্লে এণ্ড বটলছ মেড তো কি কৈছে যে মই এতিয়া উঠিম উঠি পেলাই মই যাম আৰু ক'ত যাম মই ইনিসফ্রীলৈ যাম এণ্ড দ্য স্মল কেবিন এটা সৰু কেবিন টাইপ মই ঘৰ বনাম য'ত কোন কিহেৰে বনাম ক্লে মানে মাটি মাটি আমি যে বনাওঁ মাটিৰে এইবিলাক কলহ চলহ বা আদি কৰি যিকোনো ধৰণৰ মাটিৰ বস্তু আমি যিবিলাক বনাওঁ ধুনীয়া সজোৱা বস্তু সেই তেনেকুৱা ক্লে ক্লে আৰু কি কৰিব ৱেটেলছেৰে বনাব ৱেটেলছটো কি হয় এনেকৈ পকাই পকাই কিছুমান ষ্টিক্ছ বা মানে সৰু সৰু গছৰ ঠাৰিৰে এইবিলাক পকাই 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 কি কৰে বনায় নাইন বিন ৰ'জ উইল আই হেভ দেয়াৰ আ হাইভ ফৰ দি হানি বি তো কি কৰিম মই নটা এনেকৈ লানি লানিকে নটা লানিৰ মই কি কৰিম বিন ৰুম আৰু লগতে এটা মই এখন মই মৌচাক বনাম য'ত কি থাকিব মৌ থাকিব মানে তাত মই মৌ পুহিম মানে মৌ ৰাখিম এণ্ড লিভ অলোন ইন দি বি লাউড গ্লেড আৰু কি হ'ব অকলে থাকিম ক'ত থাকিম এটা অপেন গ্লেড মানে হৈছে অপেন এৰিয়া এটা য'ত কি হ'ব অকল মই মৌৰ মাতবিলাকহে শুনিবলৈ পাম এণ্ড আই শ্বেল হেভ চাম পিচ দেয়াৰ ফৰ পিচ কামছ ড্ৰপিং শ্ল' তো কি হ'ম তাতে মই অকণমান শান্তি পাম যিটো নেকি লাহে লাহেহে পাম মানে একদম ঘপককৈ শান্তিটো পাই নাযাওঁ লাহে লাহেহে কি হ'ব সেই শান্তিখিনি আহিব ড্ৰপিং ফ্ৰম দি ৱেইলছ অফ দি মৰ্ণিং টু ৱেৰ দি ক্ৰিকেট ছিংছ ড্ৰপিং ফ্ৰম দি ৱেইলছ ড্ৰপিং ফ্ৰম দি ৱেইলছ মানে হৈছে যে লাহে লাহে কি হ'ব ডাৱৰে ঢাকি থোৱা যিটো ৰাতিপুৱাৰ পোহৰ সেই পোহৰটো ডাৱৰো গুচি যাব আৰু লগতে কি হ'ব পোহৰটো আহিব আহি পেলাই কি হ'ব আৰু সন্ধিয়ালৈকে যেতিয়ালৈকে ধৰা ক্ৰিকেট মানে হৈছে এটা এই উই নহয় উই পৰুৱা নহয় ফৰিং টাইপৰ এটা ফৰিং টাইপৰে হয় ইনচেক্ট পোক যিটো কি হয় সিহঁতে গান গাব বুলি কৈছে সেই ক্ৰিকেটে কি কৰিব ক্ৰিকেটবিলাকে গান গাব বুলি কৈছে দেয়াৰ মিড নাইটছ অল আ গ্লিমাৰ আৰু কি হ'ব গোটেই ৰাতি সময়খিনি ৰাতিৰ মাজভাগখিনি একদম তৰাৰে মানে জিলিকি থাকিব গ্লিমাৰ মানে জিলিকি থকা এতিয়া মিড নাইটছ অল আ গ্লিমাৰ মানে হৈছে যে তৰাৰে আকাশখন জিলিকি থাকিব এণ্ড নুন আ পাৰ্পল গ্ল' নুন মানে হৈছে আমি জানোৱেই যে দুপৰীয়াৰ মানে ধৰা 12টা বজাৰ পিছৰ সময়খিনি আমি কি বুলি কওঁ নুন বুলি কওঁ তো সেইখিনি সময়ৰ পিছৰ পৰা কি হ'ব আকাশখন পাৰ্পল কালাৰৰ হৈ যাব বুলি কৈছে এণ্ড ইভিনিংছ ফুল অফ দি লিনেটছ উইংছ আৰু ইভিনিংটো কি হ'ব লিনেট হৈছে এটা সৰু ব্ৰাউন আৰু গ্ৰে কালাৰৰ বাৰ্ড হয় তো সেই বাৰ্ডটো কি কৰে তোমাৰ খুব মানে আমি ঢেৰ বাৰ্ডছ দেখা পাম লিনেট বাৰ্ডটো আমি ঢেৰ দেখা পাম আই উইল ৰাইজ এণ্ড I will arise and go now for always night and day. তো এতিয়া মই যাম উঠি পেলাই কি হ'ব গোটেই ৰাতি আৰু দিনৰ কাৰণে তাতে থাকিবলৈ মই যাম আই হিয়াৰ দি লেক ৱাটাৰ লেপিং উইথ ল' চাউণ্ডছ বাই দি শ্ব'ৰ তো কি কৈছে ইয়াতে আমি আমাৰ যিটো
নদীয়ে হওক বা যিকোনো ধৰণৰ হ্ৰদেই হওক, কি হয় আমি দেখা পাওঁ যে যিখিনি কাষৰ খালী মানে একদম কাষত পানীখিনি ওচৰতে যিখিনি খালী ঠাই থাকে, খালী ঠাই অলপকৈ যেতিয়া থাকে, আমি যে তাত বহি পেলাই আমি এনজয় কৰিব যেতিয়া যাওঁ, তে কি হয় পানীটো পানীৰ এটা সোঁতে কি কৰে আহি পেলাই সেই কাষৰ কাষখিনি খুব মানে পানীৰে এটা শব্দ মানে কৰে, মানে চুই চুই যায়হি সেই কাষখিনি পাৰটো, সেই হ্ৰদৰ হওক বা নদীৰ হওক পাৰটো কি কৰে চুই যায়হি, চুই পেলাই পুতুককৈ আকৌ গুচি যায়। তো এটা ঠিক ইমান বেছিকৈ নুচুৱে, সাগৰ চাগৰ হ'লে বেছিকৈ চুৱে, চুই পেলাই এটা বেলেগ ধৰণৰ চাউণ্ড উলিয়ায়, কিন্তু এনেকুৱা হ্ৰদ বা নদী হ'লে তাত এটা চাউণ্ড উলিয়ায়, এটা গৈ থকাৰ চাউণ্ড, মানে পানীখিনিয়ে যেন ইটোৱে সিটোৰ লগত খুন্দা মাৰি আছে তেনেকুৱা টাইপ এটা চাউণ্ড ওলায়, সেইটো হৈছে লেপিং উইথ ল' চাউণ্ডছ বাই দি শ্ব'ৰ। While I stand on the roadway or on the pavement's grey, I hear it in the deep heart's core. তো কি হয় যেতিয়া মই ৰোডৱে ৰাস্তাত যেতিয়া মই থিয় হৈ থাকোঁ বা পেভমেণ্ট মানে আমাৰ ফুটপাথত যেতিয়া আমি মই ৰখি থাকোঁ, তাত মোৰ সদায় কি হয় সেই শব্দবোৰ শুনিবলৈ পাওঁ, মানে মোৰ হাৰ্টটোৱে যেন সেই শব্দবোৰহে শুনিবলৈ পায়, এনিটাইম মানে মই সেই শান্তি পৰিৱেশটোৰ কথাহে ভাবি থাকোঁ। আৰু এই পয়েমটোত কোনে লিখিছে, উইলিয়াম বাটলাৰ ইটছে লিখিছে, আৰু এই পয়েমটো শান্তিৰ বিষয়ে ক'লে, আৰু পয়েটজনে কি কৰে শান্তি বিচাৰি এই লেক আইল অফ ইনিছফ্ৰীলে যায়, তেওঁ ইনিছফ্ৰীলে শান্তি বিচাৰি যায়। এইটোৱে আছিলে আজি আমাৰ পয়েম, আৰু পয়েমটো আশা কৰোঁ তোমালোকে বুজি পালা, আৰু চবেই ঘৰতে আছা, ভালেই আছা, তো শুনি পেলাই তোমালোকে যেন মানে মিডল কুৱেশ্যন যদি কিবা আহেও তোমালোকে যেন কৰিব পাৰা। থেংক ইউ।